নমস্কাৰ বন্ধুসকল, মই ভাস্কৰ শৰ্মা, সকলোকে মোৰ চেনেল ভাস্কৰ ভ্লগ এণ্ড টেকন'লজি চেনেলটোলৈ স্বাগতম জনাইছোঁ। আপোনালোকৰ হয়তো বহুতেই জানে যে ইউটিউবৰ এটা ডাঙৰ সমস্যা, এটা প্ৰব্লেম এটা চলি আছে। মই সকলোবোৰ ডিটেইলছ আপোনালোকক আজি ক'ম। আপোনালোকৰ মতামত কি এই বিষয়টোৰ ওপৰত? মই ভিডিঅ'ৰ শেষত আপোনালোকে সকলোৱে মতামতটো আগবঢ়াব বুলি আশা ৰাখিলোঁ। চেনেলটোত যদি কোনোবা নতুন তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব দ্য চেনেল, প্ৰেছ দ্য বেল আইকন আৰু স্কিপ নকৰি ভিডিঅ'টি সকলোৱে শেষলৈকে চাব। গতিকে আহকচোন বন্ধুসকল, আমি এতিয়া ভিডিঅ'টি আৰম্ভ কৰোঁ। বন্ধুসকল, চাওক, যিটো সমস্যাৰ কথা আজি মই ক'ব ওলাইছোঁ সেইটো হৈছে, আপোনালোকে যেতিয়া ইউটিউবটো অ'পেন কৰে তেতিয়াহ'লে আপোনালোকে দেখিব ভিডিঅ'বিলাক অট'মেটিক চলি থাকে। আপোনালোকে, মই স্ক্ৰীণ শ্বেয়াৰ কৰি ইয়াতে মই দেখুৱাম, চাব যে চাওক এই ভিডিঅ'টো ইয়াতে অট'মেটিক মানে এইটো চলি আছে। গতিকে এনেকৈ সকলোবোৰ ভিডিঅ'ত মানে চলি থাকে। আৰু ইয়াতে এটা মানে মিউট আনমিউট কৰিব পৰা অপশ্যনো আছে, আপোনালোকে যদি আনমিউট কৰি দিয়ে তেতিয়াহ'লে আপোনালোকে সুন্দৰ মানে ভইচটো শুনি থাকিব, ভিডিঅ'ৰ ভইচটো মানে একো কৰাৰ দৰকাৰ নাই, অট'মেটিক ভিডিঅ'টো চলি থাকিব। গতিকে এইটো এটা মানে মই ভাবোঁ এটা ডাঙৰ সমস্যা, কিয়নো এনেকৈ যদি মানুহে ভিডিঅ'বোৰ চাবলৈ লয় তেতিয়াহ'লে মানে কোনেও মানে একো আৰ্নিংছ একো নহয়, কাৰো একো আৰ্নিংছ নহ'ব, কাৰো ৱাচ টাইম নাবাঢ়িব, কাৰো ভিউজ নাবাঢ়িব। ইউটিউবৰ পৰা ইনফৰ্মেশ্যন পোৱা মতে তেওঁলোকে বহুকেইটা চেনেলত মানে এই এক্সপেৰিমেণ্টটো চলাই আছে। তেওঁলোকে কি চাব বিচাৰিছে ইয়াৰ পৰা মানে কোনেও বুজি পোৱা নাই। যদি এনেকুৱা যদি তেওঁলোকে মানে চলাই থাকে তেতিয়াহ'লে পিছলৈ গৈ হয়তো বহুতো প্ৰব্লেম হ'ব পাৰে। এই বিষয়টোৰ ওপৰত অলৰেডি যিসকল ডাঙৰ ডাঙৰ ইউটিউবাৰ তেখেতসকলে অলৰেডি মানে টুইট যোগেদি ইউটিউবক মানে বহুতো ধৰক কুৱেশ্যন কৰিছে। টুইটাৰত ময়ো আছোঁ, মানে তেওঁলোকৰ লগত ময়ো আছোঁ, বহুতো ধৰণৰ কুৱেশ্যন কৰা হৈছে যে এনেকুৱা হ'লেনো পিছলৈ যে সকলোবোৰ মানে আৰ্নিংছ বন্ধ হৈ যাব। চাওক, ইউটিউব ভিডিঅ'ৰ পৰা ধৰক ক্ৰিয়েটৰক, ইউটিউবে ক্ৰিয়েটৰক 55% দিয়ে আৰু ইউটিউবে নিজে লয় 45%। গতিকে চাওক, আমাৰ যদি এইটো আৰ্নিংছ বন্ধ হৈ যায় ইউটিউবৰো নিশ্চয় বন্ধ হৈ যাব, 45% ইউটিউবে আমাৰ পৰা পাই আছে। গতিকে বিষয়টো বহুত চিন্তা কৰিবলগীয়া বিষয়। আপোনালোকে ইউটিউবক মানে যেতিয়া মানে টুইট কৰি মানে সোধা হৈছিল, ইউটিউবে মানে বিশেষ গুৰুত্ব দিয়া নাই কথাটোত, তেওঁলোকে কৈছে যে এইটো মানে ইউজ কৰা হৈছে খালি প্ৰিভিউ দেখুৱাবৰ কাৰণে, যে মানুহে যাতে প্ৰিভিউটো চাই অকণমান ভিডিঅ'টো চাই যাতে ভিডিঅ'টো ক্লিক কৰে। কিন্তু আচলতে সেইটো নহয়। চাওক, ইয়াতে যদিহে এইটো প্ৰিভিউৰ কাৰণে যদি এনেকৈ দেখুওৱা হৈছে তেতিয়াহ'লে অকণমান দেখুৱালে হ'ল হয়, সম্পূৰ্ণ ভিডিঅ'টো দেখুওৱাৰ কোনো মানে অৰ্থই নাছিল। আপোনালোকে কথাটো মন কৰিব, যেতিয়া ধৰক ইউটিউবটো খোলাৰ লগে লগে ভিডিঅ'বোৰ অট'মেটিক চলি থাকে। গতিকে এই বিষয়ে মই আপোনালোকৰ মতামত বিচাৰোঁ, আপোনালোকে মানে কি ক'ব, কেনেকৈ মানে চাজেশ্যন দিব। আপোনালোকৰ যিটো মতামত, মই সকলোৰে মতামতবিলাক চাই পেলাই ময়ো মানে এই টুইটাৰৰ যোগেদি ইউটিউবক মানে কিছু কথা মানে ক'ব পাৰিম। এই সমস্যাটোৰ কাৰণে মই এটা আপোনালোকক সাধাৰণ চলিউশ্যনো দিব বিচাৰোঁ। চাওক, ভিডিঅ'বোৰ যেতিয়া অট'মেটিক চলি থাকে তেতিয়াহ'লে কি হয়, আমাৰ ডাটাবোৰ সোনকালে শেষ হৈ যায়। বহুতেই ধৰক কমপ্লেইন কৰি আছে যে তেওঁলোকৰ এটা বা দুটা ভিডিঅ' চালে ডাটাবোৰ অতি সোনকালে শেষ হৈ যায়। আৰু মোকো বহুতেই কমেণ্ট যোগেদি সুধি থাকে যে ডাটা কিয় শেষ হৈ যায়, মানে ইউটিউব দুটা তিনিটা ভিডিঅ' চালে বা লাইভ কৰিবলৈ আমি নোৱাৰোঁ, অতি সোনকালে ইউটিউবৰ ডাটাবোৰ শেষ হৈ যায়। গতিকে এনেকুৱা ধৰণৰ বহুতো ধৰণৰ মানে সমস্যাৰ বহুতে সন্মুখীন হৈ আছে ডেটাৰ ওপৰত। গতিকে এই সমস্যাবোৰৰ ওপৰত মানে চকু দি পেলাই মই আপোনালোকৰ বাবে এটা সুন্দৰ চলিউশ্যন এটা আনিছোঁ। আপোনালোকে, মই এটা ছেটিংছৰ বিষয়ে ক'ম, এইটো ছেটিংছ যদি আপোনালোকে কৰে তেতিয়াহ'লে আপোনালোকৰ ভিডিঅ'বোৰ অট'মেটিক চলি নাথাকে। মই এতিয়া আপোনালোকক স্ক্ৰীণ শ্বেয়াৰ কৰি পেলাই দেখুৱাম আপোনালোকে কি কৰিব লাগিব। আৰু ইয়াতে এটা অপশ্যন এটা আছে, সেই অপশ্যনটো যদি আপোনালোকে বন্ধ কৰি ৰাখে তেতিয়াহ'লে ভিডিঅ'বোৰ অট'মেটিক নচলে, আপুনি যেতিয়া ক্লিক কৰিব তেতিয়াহে ভিডিঅ'বোৰ চলিব। গতিকে এতিয়া আমি চাম সেই অপশ্যনটোনো কি আৰু ইয়াক কেনেকৈ বন্ধ কৰিব পাৰি। গতিকে আহকচোন বন্ধুসকল, আমি এতিয়া ভিডিঅ'টিলৈ যাওঁ। বন্ধুসকল, এতিয়া চাওক, আমি ইউটিউবলৈ যাম। ইউটিউবলৈ গৈ ওপৰত যে আইকনটো দেখিছে, প্ৰফাইল আইকনটোত ক্লিক কৰি ছেটিংছত যাব। প্ৰফাইল একাউণ্টত ক্লিক কৰি ছেটিংছত যাম। চাওক, ছেটিংছত গ'লোঁ। ছেটিংছত গৈ পেলাই ইয়াতে দেখিব জেনেৰেল, ছেটিংছত দেখিব জেনেৰেল বুলি প্ৰথম অপশ্যনটো ইয়াতে ক্লিক কৰিব। ক্লিক কৰি আপোনালোকে দেখিব প্লেবেক ইন ফিডছ। চাওক, 4 নম্বৰ অপশ্যনটো প্লেবেক ইন ফিডছ, চুজ ৱেডাৰ ভিডিঅ'জ প্লে এজ ইউ ব্ৰাউজ, ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰি এইটো অলৱেজ অন আছে, চাওক এইটো আমি অফ কৰি দিব লাগিব। ইয়াতে অফ কৰি দিব আপোনালোকে, এইটো যদি অফ কৰি দিয়ে তেতিয়াহ'লে কি হ'ব, ভিডিঅ'বিলাক আপোনালোকৰ অট'মেটিক নচলে। এইটো আপোনালোকে সকলোৱে কৰি ৰাখিব, তেতিয়া আপোনালোকৰ ডেটা খৰচ নহয়। চাওক, এতিয়া মই ইউটিউবলৈ গ'লোঁ, চাওক এইবাৰ ভিডিঅ' চাওক, এতিয়া অট'মেটিক চলা নাই,
কোনো ভিডিও অটোমেটিক নচলে। চাওক এইবিলাক মই দেখুৱাইছোঁ আপোনালোকক, চ' এতিয়া ভিডিঅ'বিলাক অটোমেটিক চলা নাই। গতিকে বন্ধুসকল, আপোনালোকে যদি দেখে যে অটোমেটিক ভিডিঅ'বিলাক চলি আছে তেনেকৈ, তেতিয়াহ'লে আপোনালোকে এনেকৈ ছেটিংছত গৈ পেলাই আপোনালোকে প্লেবেক যিটো অপশ্যন আছে সেইটো ন' কৰি পেলাই আপোনালোকে বন্ধ কৰি ৰাখিব পাৰে। তেতিয়া আপোনালোকৰ ভিডিঅ'বোৰ অটোমেটিক মানে নচলে আৰু তেতিয়া আপোনালোকৰ ডেটাবোৰ শেষ হৈ নাযায়। চাওক, ইয়াৰ পৰা আমাৰ কোনো ধৰণৰ লাভ নহয়। চাওক, ভিডিঅ' এটা যদি অট'মেটিক চলি থাকে তেতিয়াহ'লে আমাৰ কোনো ধৰণৰ ভিউজ নাহে, ৱাচ টাইম নাহে, একো লাভ নাই। আৰু আমি কমেণ্ট কৰিব নোৱাৰোঁ কাৰোবাক। যদি আমি কমেণ্ট কৰিব বিচাৰোঁ তেতিয়া আমি ভিডিঅ'টো ক্লিক কৰিব লাগিব, কাৰণ ভিডিঅ' ডেছক্ৰিপশ্যনতো বহুতো ধৰণৰ ইনফৰ্মেশ্যন থাকে, সেইখিনি চাবলৈ আমি ভিডিঅ'টো ক্লিক কৰিব লাগিব। গতিকে আপোনালোকৰ ভিডিঅ'বোৰ ক্লিক কৰিহে চাব। হ'লে যদি সকলোৱে ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে প্লিজ লাইক, শ্বেয়াৰ, কমেণ্ট, ছাবস্ক্ৰাইব কৰি দিব। আৰু যদি কিবা ডাউট থাকে মোক কমেণ্ট যোগেদি জনাব, মই ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'। We'll be right back.